Hello everyone. কি খবর আপোনালোকৰ? Welcome to our channel. আশা কৰো যে আপোনালোকে সকলো ভালে কুশলে আছে, আমিও ভালে আছো. So দুপৰীয়া আজি হাঁহটো কি হে খাম. তাকে বুলি ভাবিলোঁ ব্লগ এটাকে বনাওঁছোঁ. আপোনালোকক দেখাওঁ কি বনাইছোঁ আজি মই দুপৰীয়া হাঁহটোত. বিশেষ একো স্পেচিয়েল নহয়, জাষ্ট আপোনালোকে খাই পাইছে সেয়া. তথাপিতো ভাবিলোঁ আপোনালোকতো শ্বেয়াৰ কৰোঁ বলক তেতিয়াহ'লে মোৰ লগত. এফালে মই কোমোৰা আৰু আলু বইলকৈ লৈছোঁ, ধুনীয়াকৈ সিজিবলৈ দিছোঁ. মই ইয়াত নিমখৰ লগত এনেকৈ বইল কৰি লৈছোঁ. আৰু এফালে মই মাছ আগেয়ে যেনিবা ফ্ৰাই কৰি থৈ দিছিলোঁ, লগত দিম আৰু ইয়াৰ লগত. আৰু এইফালে আমাৰ হৈ গ'ল, ধুনীয়াকৈ সিজি গ'ল কোমোৰা আৰু আলু. মই এনেকৈ কাঢ়ি লৈছোঁ এতিয়া. আজি বতৰটো ঠাণ্ডা লাগিছে, আকাশখন ইমান ধুনীয়া লাগিছে. ৰাতিপুৱা ৰ'দটো অকণমান ওলাইছিলে, সেনেকৈ অকণমান ঠাণ্ডা বতৰত ভাবিলোঁ কোমোৰা আৰু কচ মাছৰ সৈতে অকণমান বনাওঁ গ্ৰেভি টাইপৰ. আৰু এইফালে কেৰাহীখন ফাটি ল'লোঁ, তাত তেজপাত দুখন দিছোঁ আৰু এনেকৈ পিঁয়াজ দি লৈছোঁ. তিনিটা পিঁয়াজ কাটি লৈছিলোঁ, সেয়া এতিয়া দিলোঁ. আৰু এতিয়া ধুনীয়াকৈ গ'ল্ডেন ব্ৰাউন হৈ গৈছে. ইয়াত এতিয়া মই দিম, খুন্দি লৈছিলোঁ আদা নহৰু পেষ্ট দি দিছোঁ. আৰু তিনিটামান চাৰিটামান এনেকৈ জলকীয়া ফালি দিলোঁ. তাৰপৰা এতিয়া ধুনীয়াকৈ ছটে কৰি লওঁ. পিঁয়াজখিনি ধুনীয়াকৈ ভাজ খাই গৈছোঁ. আৰু এতিয়া মই দি দিছোঁ নিমখ হালধি. তাৰপিছত দুটা বিলাহী কাটি লৈছিলোঁ এনেকৈ দীঘলী হৈছে, সেয়া দি দিলোঁ. এতিয়া ধুনীয়াকৈ এতিয়া ভাজি ল'ম. বিলাহীটো ধুনীয়াকৈ ভজালৈকে ভিজালৈকে ধুনীয়াকৈ এনেকৈ ভাজি লৈছোঁ. আপোনালোকে চাগে খাই পাইছে, তথাপিতো আৰু মই এনেকৈ বনাইছোঁ যিহেতু, আৰু আপোনালোকৰ লগত ভাবিলোঁ শ্বেয়াৰ কৰোঁ, সেইকাৰণে দেখাই দিছোঁ আৰু. বিলাহীটো ইমান ধুনীয়াকৈ সিজি গ'ল. আৰু এতিয়া মই ইয়াত বইল কৰি থোৱা কোমোৰা আৰু আলু দি দিছোঁ. ইয়াত মই কোনো ধৰণৰ আজি মছলা ব্যৱহাৰ নকৰোঁ, একদম মছলা নিদিওঁ, চিম্পলকৈ বনাইছোঁ. আৰু অকল মাত্ৰ গৰম মছলাহে অকণমান দিম লাষ্টত, চাই থাকক. এতিয়া মই ধুনীয়াকৈ লৰাই ল'ম, সবফালে মিক্স কৰি ল'ম. মই যিহেতু কোমোৰাটো অকণমান ডাঙৰ ডাঙৰ পিচ কৰি বইল কৰি লৈছোঁ, ইয়াত সৰু সৰুকৈও এনেকৈ পিচ কৰি ল'ব পাৰে. এনেকৈ বনাই থাকোঁতে এইটো ভিজিয়ে যাব যেনেকুৱা. 2-3 মিনিটৰ কাৰণে মই ইয়াক ঢাকি দিছিলোঁ. এতিয়া চাইডে চাইডে অকণমান অকণমান তেলটো গ্ৰীণ হৈ থাকে, ভিজি গৈছে ধুনীয়াকৈ. এনেও কোমোৰাটো ভিজিয়ে আছিলে আৰু ইয়াত এনেকৈ দি দিয়াৰ কাৰণে আৰু ধুনীয়াকৈ ভিজি যাব. এতিয়া মই ইয়াক লাহে লাহে অকণমান কৰচলিখনে ভাঙি দিছোঁ. আৰু ভালকৈ সিজিবৰ কাৰণে ইয়াত মই 2 কাপ পানী এড কৰি দিছোঁ. বিলাহী দিয়াৰ কাৰণে ইমান ধুনীয়া কালাৰটো এতিয়াৰ পৰা ইমান ধুনীয়াকৈ আহিছে, মছলা ব্যৱহাৰ নকৰাকৈ ইমান ধুনীয়া কালাৰটো আহিছে. ভাল লাগিছে দেখি, খাবলৈও টেষ্টি হ'ব. মাছ দিবলৈ আছেই. এতিয়া মই ইয়াত 3 মিনিটৰ কাৰণে ঢাকি দিছিলোঁ. ইমান ধুনীয়াকৈ ভিজি গৈছে এতিয়া, কালাৰটো ইমান ধুনীয়া হৈছে. মাছখিনি যেনিবা আগেই ফ্ৰাই কৰি থৈছিলোঁ, ঠাণ্ডা হৈ গৈছিলোঁ, সেইকাৰণে আকৌ এনেকৈ ফ্ৰাই কৰি লৈছোঁ. কচ মাছ হয়, কচ মাছ ভাজিলেই অকণমান 1 কেজি ভাজিয়ে গ'ল. এতিয়া কোমোৰা আৰু আলু গ্ৰেভিত এতিয়া মাছটো দিয়া টাইম আহি গ'ল. এতিয়া মাছ দি দিলোঁ মই, যিমানকেইডোখৰ ভাজিছিলোঁ গোটেইকেইডোখৰ দি দিছোঁ. এতিয়া ভালকৈ লৰাই ল'ম.
কসমাস বাদে আপনাদের বেলেগ মাছও ইউজ করবেন মানে এনেক কসমাস আনিছিল হেয়া কসমাস দি দিছো এতিয়া দুনিয়া কই ভাল ভালকে লড়াই লৈছো সব সাইডে বেসিকে লড়ালে মানে আকো ভাগিয়ে থাকিব নহয় মাছ কি দেখো এখানে আর অকমান উদলটা আহিবলে দিম আর 2-3 মিনিটের কারণে মানে এনেক ঢাকি দিম ভালকে উদলটো আহিব কারণে আর এতিয়া ইমান ধুনিয়াকে উদলটো আহি গেছে তেলটো সাইডে সাইডে বিৰিঙি উঠিছে লো ফ্লেমত অকণমান দি থৈছিলোঁ ধুনীয়াকৈ সিজি গৈছে পানীটো অকণমান বেছি হৈ আছে সেইকাৰণে অকণমান আৰু অকণমান শুকাবলৈ দিম তাতে অকণমান ডাঠ হৈ যায় আৰু আৰু লাষ্টত এতিয়া গৰম মছলা অকণমান দি দিছোঁ একো বেলেগ মছলা ইউজ কৰা নাই জাষ্ট অকণমান টেষ্টৰ কাৰণে এনেকৈ গৰম মছলা অকণমান দি দিছোঁ এতিয়া পানীটো লাহেকৈ অকণমান অকণমান শুকাইছে আৰু অকণমান দেৰি থ'ম আৰু লো ফ্লেমত যাতে আৰু অকণমান শুকাই যায় পানীটো আৰু এয়া চকচোন নামি যায় আনিছিলোঁ নাৰ্চাৰীৰ ফুলখিনি ইমান ধুনীয়াকৈ এয়া হৈছে জবা এয়া হৈছে গোলাপ এইটো নামটো জানো কি আছিলে আৰু এয়া হৈছে এল'ভেৰা ভিতৰত আছিলে যেনিবা ফুলখিনি এতিয়া বাহিৰলৈ উলিয়াই দিলোঁ আমি যেনেকৈ ভাত খাওঁ সিহঁতকো জানো প্ৰটিন নালাগে জানো সেইকাৰণে উলিয়াই দিছিলোঁ বাহিৰলৈ আৰু এইফালে চব্জিটো হৈ যোৱাৰ পিছত মই এনেকৈ বেঙেনা ফ্ৰাই কৰি লৈছিলোঁ আৰু এইফালে আমাৰ থালিখন ৰেডি হৈ গ'ল এয়া হ'ল আমাৰ কোমোৰা তৰকাৰী কোমোৰা মাছৰ লগত তৰকাৰী এইফালে ভাত লৈ লৈছোঁ আৰু এইফালে বেঙেনা ফ্ৰাই হৈ যাব লাগে ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব আপোনালোকক মৰম দিব থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'